So welcome to Inspire Academics classes. আজি আমি শিকিম class 11 or complex numbers and quadratic equation chapter 2. মোৰ নাম হৈছে Manjil Saikia আৰু কিবা যদি ডাউট থাকে ক্লাছৰ ইমেইল কৰিব পাৰা তোমালোকে মোলে মই ইমেইল আইডিটো দি দিছো সো প্ৰথম কথা হৈছে যে আমাক কমপ্লেক্স নাম্বাৰস কিয় লাগে তোমালোকে অলৰেডি নাম্বাৰ সিস্টেম পঢ়িছা সৰু থাকোতে তোমালোকে নেচাৰেল নাম্বাৰস পঢ়িছিলা Natural numbers was a 1, 2, 3, and again, 27, 1001, and so on. Episode next pala tumalke whole numbers. So whole numbers or natural numbers are part of it. Just 0 to add kori dile whole numbers boli koa hoy. Aru 0 to natural numbers to add kori dibo para eko problem nai. Tar episode tumalke pala negative numbers. So negative numbers bujisa is like -1, -2, -3, and so on. আৰু এই দুইটা ক্লাস এই দুইটা ক্লাস মিলাই হয় ইন্টিজার্স সো ন্যাচারাল নাম্বারস প্লাস নেগেটিভ নাম্বারস আৰু 0 টো যদি এড কৰি দিয়া ইন্টিজার্স হয় সো ইন্টিজার্স মানে -2 -1 0 1 2 এই ডট মানে বুজাই যে এটো গৈ আছে এফালে এক্সটেন্ড হৈ গৈ আছে একচুয়ালি এটো মই উল্টাকে লিখিলো এনিৱে এটো এটা প্ৰবলেম নাই So a set bilak tumalke set pohisa class 10 to pohisa class 11 to hoyto pohisa so natural number set to denote kore and b to script 10 arun integers or set to denote kore zb so z number to is zalen bili word to pra German for numbers aru n to is a number of English word tar pisot tumalke pala rational numbers so rational numbers hoise a by b type where b is not equal to 0 so 0 di ami divide koribo noaru enekwa dhonor number bilak rational number hoy aru rational number set to q di denote kore so yate tumi a b to jodi 1 loi lua tetia hole a by b is equal to just a so a thait tumi a if a belongs to n so gutei gita rational number ahi gol natural number gutei gita rational number ahi gol আৰু যদি a to z ত থাকে integers ত থাকে তেতিয়া হলে গুটে integers খিনি rational number আহি গল তাৰ মানে ইয়াৰ পৰা আমি পাও যে n is a subset of z and z is a subset of q ঠিক আছে সো আৰু এটা এক্সটেনশন পালো আমি যে n ৰ পৰা আমি z লৈ গলো integers ৰ পৰা আমি rational numbers লৈ গলো এতিয়া তোমালোকে irrational numbers ও পঢ়িছা So irrational numbers hoise numbers which cannot be written in the form a by b not equal to 0 aru ab belongs to z so in irrational numbers kyo dorkar hol irrational numbers to dorkar hol karon tumaloke jodi eta square loa ঠিক আছে a b c d eta jodi square hoy aru dhori loa যে ab equal to bc equal to cd equal to da equal to 1 আৰু যদি ডায়াগোনাল টো আকা তেতিয়া হলে ac কি হ'ব সো আমি পাইথাগোৰাছ থিওৰেমৰ মতে জানো যে ac স্কয়াৰ is equal to ab স্কয়াৰ plus bc স্কয়াৰ ab আৰু bc equal to 1 দিয়া আছে সো এটো 1 স্কয়াৰ plus 1 স্কয়াৰ equal to 2 তাৰ মানে হল ac is equal to √2 এতিয়া এই √2 নাম্বাৰটো
a by b ফৰ্মত লিখিব নোৱাৰি or ab in z এটো হল irrational number এটো first irrational number যোনটো mathematician বিলাকে ডিসকভাৰ কৰিছিল সো আমাৰ এতিয়া দৰকাৰ হল যে এই কিউ সেটটো এক্সটেন্ড কৰিবলৈ দৰকাৰ হল আমাৰ সো এই গুটেই বিলাক মিলাই rational plus irrational মিলাই হল real numbers সেট হল r মানে r is now union of q intersection এটো q complement বুলিয়ে লিখিছো ঠিক আছে সো এটো হল আমাৰ ৰিয়েল নাম্বাৰছৰ সেট এতিয়া ইয়াৰ উপৰিও আমাক লাগে বেলেগ এটা এতিয়া তোমালোকক মই কৈছো যে আজিৰ ডিসকাশনটো হৈছে কমপ্লেক্স নাম্বাৰছৰ ওপৰত সো ইয়াৰ উপৰিও ৰিয়েল নাম্বাৰছৰ উপৰিও কমপ্লেক্স নাম্বাৰ কিয় দৰকাৰ হল ৰিজনটো বহুত সিম্পল সো তোমালোকে অলৰেডি কোৱাড্ৰেটিক ইকুৱেচন পঢ়িছা ক্লাস 10ত বা আগতে ক্লাস 9ত হলো এডভান্স ম্যাথছত তোমালোকে কোৱাড্ৰেটিক ইকুৱেচন পঢ়িছা সো এই ইকুৱেচনটো x স্কয়াৰ + 1 = 0 এটো হল কোৱাড্ৰেটিক ইকুৱেচন এতিয়া ইয়াত যদি আমি x ৰ কাৰণে সলভ কৰিব যাও তেতিয়া হলে x = -1 হল আৰু x স্কয়াৰ = -1 হল তাৰ মানে x = √(-1) পালো আমি প্লাস মাইনাসটো দিব পাৰা নিদিব পাৰা একো কথা নাই এটো চেপ্টাৰ সো এতিয়া -1 ৰ √() তোমালোকে পোৱা নাই সো এই প্ৰবলেমটো সলভ কৰিবলৈ যে এই ইকুৱেচনটোৰ x স্কয়াৰ + 1 = 0 ইকুৱেচনটোৰ সলিউশন বিচাৰি পেলাই mathematician বিলাকে ডিফাইন কৰিলে কমপ্লেক্স নাম্বাৰছ সো কমপ্লেক্স নাম্বাৰছটো হল প্ৰথমতে কমপ্লেক্স নাম্বাৰ ডিফাইন কৰাৰ আগতে আমি এইটো এটা নাম দিলম √(-1) ৰ এটা নাম দিলম সো প্ৰথমতে ডিফাইন হল ইমাজিনাৰী ইউনিট বা ইমাজিনাৰী নাম্বাৰ এটো ডিনোট কৰা হল I আৰু I equal to -√(-1) এটো প্ৰথম কথা এটো আমি ডিফাইন কৰিলো এটো ডিফাইন কৰাৰ কাৰণটো হৈছে যে এতিয়া আমি এই কোৱাড্ৰেটিক ইকুৱেচনটো ওপৰত থকা কোৱাড্ৰেটিক ইকুৱেচনটো আমি সলভ কৰিব পাৰো x স্কয়াৰ + 1 = 0 ইকুৱেচনটো আমি সলভ কৰিব পাৰিম আমি যদি ইমাজিনাৰী ইউনিটটো I বুলি ধৰি লওঁ তেতিয়া হলে ইয়াৰ সলিউশনটো কি হ'ব সো সলিউশন অফ x স্কয়াৰ + 1 = 0 হ'ব x = I - I সো আমি সলিউশন সলভ কৰিব পাৰিলো এতিয়া আমি অলৰেডি ৰিয়েল নাম্বাৰৰ সেটটো আমি এক্সটেন্ড কৰিলো I দি ইয়াৰ পৰা আমি ডিফাইন কৰিম কমপ্লেক্স নাম্বাৰছ ইমাজিনাৰী ইউনিট ইউজ কৰি পেলাই আমি ডিফাইন কৰিম কমপ্লেক্স নাম্বাৰছ সো কমপ্লেক্স নাম্বাৰ is a number of the form a plus ib where I is equal to √(-1) and a and b are real numbers. Okay, eto hol complex number definition. The complex number is a number of the form a plus ib where I is equal to √(-1) and a and b are real numbers. So usually তোমালোকৰ ক্ষেত্ৰত কি হ'ব তোমালোকৰ মোস্টলি ৰেশনাল নাম্বাৰছ বিলাকে দিয়া হ'ব a আৰু b ঠাইত কিন্তু কেতিয়াবা √() সাইনো ওলাব পাৰে সো এটো মনত ৰাখিবা যে a আৰু b ৰিয়েল নাম্বাৰছ হ'ব পাৰে মানে ইৰেশনাল নাম্বাৰছও হ'ব পাৰে a আৰু b সো আমি এক্সাম্পল কেইটামান চাও এক্সাম্পল এতিয়া নরমালি তুমি a টো যদি 0 লোৱা তেতিয়া হলে a plus ib টো কি হ'ব জাস্ট ib হ'ব সো আমি এটো ইকুয়াল টু z বুলি আমি নোট কৰিলো a plus ib equal to z so z is equal to ib এতিয়া ইয়াৰ এক্সাম্পল কেনেকুৱা হ'ব পাৰে b যদি 1 হয় তেতিয়া হলে z হ'ব I অকল সো I মানে ইমাজিনাৰী ইউনিট b যদি -1 হয় তেতিয়া হলে z হ'ব -I আকৌ তুমি এই ইকুৱেচনটোৰ সলিউশনটো চালে গম পাবা এই দুটা নাম্বাৰ কমপ্লেক্স নাম্বাৰ
b যদি 5 হয় তেতিয়াহলে z হ'ব 5i আৰু b যদি 1/5 হয় তেতিয়াহলে তেতিয়াহলে z হ'ব i/5 সো এই গোটেইবিলাক কমপ্লেক্স নাম্বাৰস এতিয়া চাবা ওপৰত এই a আৰু b ৰ যেতিয়া মই ডেফিনেশনটো দিছিলো তেতিয়াহলে মই একো a আৰু b ৰ ওপৰত কন্ডিশন ৰাখা নাই অকল a আৰু b ৰিয়েল নাম্বাৰস বুলি মই ডিফাইন কৰিছো তাৰমানে b ও 0 হ'ব পাৰে সো b যদি 0 হয় তেতিয়াহলে z হ'ব জাস্ট a আৰু a টো যদি ৰিয়েল নাম্বাৰ হয় মানে এভৰি ৰিয়েল নাম্বাৰ is also a complex number so b যদি 0 হয় তেতিয়াহলে তুমি every real number is also a complex number পাবা তাৰমানে every real number is also a complex number তাৰমানে কি হল এতিয়া আমি এই গোটেই ৰিয়েল নাম্বাৰৰ সেটটো কমপ্লেক্স নাম্বাৰৰ এটো কমপ্লেক্স নাম্বাৰৰ সেট হা সেট অফ কমপ্লেক্স নাম্বাৰস ভিতৰত সোমাই আছে সো গোটেই ৰিয়েল নাম্বাৰৰ সেটটো কমপ্লেক্স নাম্বাৰসৰ সেটটোৰ ভিতৰত সোমাই আছে ঠিক আছে মানে r is a subset সো এতিয়া আগৰ কন্ডিশন খিনি আমি পাইছিলো যে q as a subset of real number q subset আছিলে z ৰ subset আছিলে n সো এই গোটেই বিলাক ইয়াতে সোমাই গ'ল কমপ্লেক্স নাম্বাৰ n টো কমপ্লেক্স নাম্বাৰত আছে z ও কমপ্লেক্স নাম্বাৰত আছে q আছে r ও আছে তাৰমানে every real number is also a complex number every natural number is also a complex number every integer is also a complex number ঠিক আছে every rational number is also a complex number so এতিয়া আমি কমপ্লেক্স নাম্বাৰৰ সেটটো ডিফাইন কৰিলো এতিয়া ইয়াতে কিছুমান সৰু সৰু কথা আমি প্ৰথমতে নোটেশন কিছুমান আমি সেট কৰি লওঁ ঠিক আছে প্ৰথম কথা হৈছে যে এই গোটেই টকটোৰ সময়ত গোটেই লেকচাৰটো আমি z will always be a complex number will always be a complex number অকল এটো ক্ষেত্ৰত হা এই চ্যাপ্টাৰটোৰ কাৰণে of the form a plus ib ঠিক আছে মানে z is equal to a plus ib এটো হৈছে কমপ্লেক্স নাম্বাৰ z যদি লিখো মই তাৰমানে বুজিবা যে a plus ib লিখিছো এতিয়া ইয়াতে a টো হৈছে ৰিয়েল পাৰ্ট বুলি কয় ইয়াতে ৰিয়েল পাৰ্ট আৰু এই b টো কয় ইমাজিনাৰী পাৰ্ট আৰু এটো কেনেকৈ লিখা হয় ৰিয়েল পাৰ্ট অফ z is equal to a বুলি লিখে আৰু ইমাজিনাৰী পাৰ্ট অফ z equal to b বুলি লিখে এটো হল ৰিয়েল পাৰ্ট আৰু ইমাজিনাৰী পাৰ্ট ঠিক আছে নেক্সট কন্ডিশন কি আছে কিছুমান প্ৰপাৰ্টিজ আছে কমপ্লেক্স নাম্বাৰ প্ৰপাৰ্টিজ অফ কমপ্লেক্স নাম্বাৰস এই প্ৰপাৰ্টি বিলাক একদম এক্স্যাক্টলি অলমোস্ট এক্স্যাক্টলি সিমিলাৰ টু the way you do মানে algebraic properties বিলাক real numbers ৰ ক্ষেত্ৰত বা natural numbers ৰ ক্ষেত্ৰত যোনবিলাক algebraic properties আছে ঠিক তেনেকে complex number ৰ ক্ষেত্ৰতো কিছুমান property আছে সো প্ৰথম propertyটো কি হৈছে যদি তোমাক দিয়া আছে যে a plus ib is equal to c plus ib যত a b c d belongs to real numbers তেতিয়াহলে তুমি immediately ক'ব পাৰিবা যে a is equal to c আৰু b is equal to d এটো তুমি ইমিডিয়েটলি ক'ব পাৰিবা যদি এনেকে দিয়া থাকে a plus ib is equal to c plus ib তেতিয়াহলে real part of this number and real part of this number and real part of this number will be equal এটো ইয়াত আৰু imaginary part of this number and imaginary part of this number will be equal to b equal to d এটো হল ফার্স্ট প্রপার্টি ঠিক আছে সো এই প্ৰপাৰ্টিটোৰ পৰা তোমালোকৰ কিতাপত অলপ পিছত আছে কিন্তু এই প্ৰপাৰ্টিটোৰ পৰাই এটা বস্তু আমি ইন্ট্ৰোডিউস কৰিব পাৰো যোনটো হৈছে কমপ্লেক্স প্লেন এটো মই অলপ সাইডত মই পিছত কৰিম বুলি মই থৈ দিলো কমপ্লেক্স প্লেনটো আগতে মই প্ৰপাৰ্টি কেইটামান ডিসকাস কৰিম সো ইয়াৰ ইমিডিয়েটলি মই ইয়াৰ পিছত মই কমপ্লেক্স প্লেনটো ডিসকাস কৰিম যদি তোমাক দিয়া আছে যে z1 is equal to a plus ib আৰু z2 is equal to c plus id তেতিয়া হলে তোমাৰ ইয়াতে তোমাৰ যেনেকে নরমাল নেচারাল নাম্বার বা রিয়েল নাম্বাৰৰ ক্ষেত্ৰত এডিশন ডিভিজন মাল্টিপ্লিকেশন সাবট্ৰাকশন এইবিলাক কৰিব পাৰি ঠিক তেনেকে কমপ্লেক্স নাম্বাৰৰ ক্ষেত্ৰতো এডিশন ডিভিজন মাল্টিপ্লিকেশন সাবট্ৰাকশন এইবিলাক সব কৰিব পাৰি সো ইয়াতে কি হ'ব তেতিয়া হলে আমি এডিশনটো প্ৰথমতে ডিফাইন কৰো এডিশন হৈছে
z1 plus z2 is now equal to কি কৰিম জানানে একদম ইজিলি মনত ৰাখিবলৈ হল ৰিয়েল পাৰ্ট অফ z1 plus z2 plus I times imaginary part of z1 plus z2 ঠিক আছে এটো একো নাই এটো তোমাৰ একো ভাবিবলগীয়া ইয়াত নাই কাৰণ কমপ্লেক্স নাম্বাৰটো এনেকুৱাই হয় সো কমপ্লেক্স নাম্বাৰটো যেতিয়া আমি ডিফাইন কৰিছিলো তেতিয়া মই কৈছিলো যে z যদি a plus ib দিয়া হয় তেতিয়া হলে a টো ৰিয়েল পাৰ্ট হ'ব আৰু b টো ইমাজিনাৰী পাৰ্ট হ'ব b টো ইমাজিনাৰী পাৰ্ট হ'ব আৰু a টো ৰিয়েল পাৰ্ট হ'ব ঠিক আছে ঠিক তেনেকে z plus z1 plus z2 equal to হ'ব real part of z1 plus z2 plus I times imaginary part of z1 plus z2 so এতিয়া real part of z1 plus z2 কি এটো হ'ব এটো আমি real part গিটা আমি normal যেনেকে এডিশন কৰো তেনেকে এডিশন কৰি দিব পাৰো আৰু ঠিক তেনেকে imaginary part গিটা normally যেনেকে এডিশন কৰো ঠিক তেনেকে এডিশন কৰি দিব পাৰো So it is real part of z1 to তুমি সব পড়লে z1 a2 z2 a2 so real part of z1 হৈছে a আৰু real part of z2 হৈছে c so a plus c ঠিক আছে আৰু plus I এটা imaginary part of z1 আছিল b আৰু imaginary part of z2 আছিল d so আমি actually already আমি prove কৰিলো যে z1 plus z2 হ'ব a plus c plus I b plus d ঠিক আছে আমি এডিশন অফ কমপ্লেক্স নাম্বাৰস কেনেকৈ কৰে আমি শিকিলো একদম similarly একে ধৰণে আমি সাবট্ৰেকশন কৰিব পাৰো সো সাবট্ৰেকশনত z1 minus z2 এতিয়া z1 আৰু z2 একে আছে দেই একে আছে z2 এটো z1 এটো একে আছে সো z1 minus z2 হ'ব a minus c plus I times b minus d তোমালোকে একে ধৰণে এতিয়া ইয়াত যেনেকৈ আমি এটো কৰিলো ইয়াত যেনেকৈ আমি real part of z1 plus z2 ইয়াতে প্লাস আছিলে কাৰণে প্লাস কৰিলো কিন্তু মাইনাস থাকিলে মাইনাস ইমাজিনাৰী part of z1 plus z2 কৰি এনেকৈ এটো কৰিলে স্টেপটো কৰিলে এটো পাই যাব ইয়াতে একো ভাবিবলগীয়া একো কথা নাই সো তোমালোকে এনেকেও চাব পাৰা যে এডিশন হলে জাস্ট ৰিয়েল পাৰ্ট গিটা এড কৰিলো প্ৰথমতে ইয়াতে আৰু তাৰ পিছত ইমাজিনাৰী পাৰ্ট গিটা এড কৰিলো ইয়াতে ঠিক তেনেকে z1 minus z2 টো এটো কিন্তু যদি তুমি মাল্টিপ্লিকেশনলৈ যোৱা তেতিয়া হলে মাল্টিপ্লিকেশনত অলপ বেলেগ ধৰণে কৰিব লাগিব আমি মাল্টিপ্লিকেশন কৰাৰ আগতে আমি আৰু কিছুমান প্ৰপাৰ্টি আমি চাই লওঁ ঠিক আছে আৰু এটা প্ৰপাৰ্টি আছে ক্লোজাৰ প্ৰপাৰ্টি ক্লোজাৰ মানে হৈছে যে z1 আৰু z2 যদি কমপ্লেক্স নাম্বাৰ হয় তেতিয়া হলে z1 plus z2 z1 minus z2 কমপ্লেক্স নাম্বাৰ হ'ব অকল এটোৱে নহয় যে z1 times z2 z1 multiplied by z2 আৰু z1 divided by z2 কমপ্লেক্স নাম্বাৰ হ'ব আমি এতিয়ালৈকে মাল্টিপ্লিকেশন আৰু ডিভিজন শিকা নাই কিন্তু ক্লোজাৰ প্ৰপাৰ্টিত মই অলৰেডি কৈ দিছো যে দুটা কমপ্লেক্স নাম্বাৰ যদি যোগ কৰা বিয়োগ কৰা বা পূৰণ কৰা বা হৰণ কৰা ৰিজাল্টটো কমপ্লেক্স নাম্বাৰ হ'ব এতিয়া আৰু কিছুমান প্ৰপাৰ্টি আছে যেনেকৈ কমিউটেটিভ ল বা কমিউটেটিভ প্ৰপাৰ্টি তোমালোকে অলৰেডি কৰিছাই যে a আৰু b যদি দুটা নেচাৰেল নাম্বাৰ থাকে তেতিয়া হলে a plus b equal to b plus a হয় হয়নে অকল নেচাৰেল নাম্বাৰ ক্ষেত্ৰত নহয় ইন্টিজাৰ হলেও হ'ব সৰি ইন্টিজাৰতকে আমি ৰেশনাল নাম্বাৰ হলেও হ'ব ঠিক আছে সো এই প্ৰপাৰ্টিটো কমপ্লেক্স নাম্বাৰ ক্ষেত্ৰতো প্ৰযোজ্য যেনেকৈ z1 plus z2 is equal to z2 plus z1 মানে প্ৰথমতে আৰু এটো অকল দুটাৰ ক্ষেত্ৰত নহয় তিনটা চাৰিটা পাঁচটা ছটা প্ৰত্যেকটো কাৰণে হ'ব z1 plus z2 plus z3 এতিয়া ইয়াতে অৰ্ডাৰ মেটাৰ নকৰে সো তুমি প্ৰথমতে z2 plus z3 কৰি z1 কৰিব পাৰা বা প্ৰথমতে z1 plus z3 কৰি z2 কৰিব পাৰা সো এই গুটেকিটা একে হ'ব এটুক কয় কমিউটেটিভ ল এই লটোতে এসোসিয়েটিভ লটো লুকাই আছে আমি যদি এই লাস্টৰ লাইনটো চাও লাস্টৰ লাইনটোতে এসোসিয়েটিভ লটো লুকাই আছে এসোসিয়েটিভ লটোৱে কি কয় যে z1 প্লাস এনেকে z2 প্লাস z3 যদি থাকে তাৰমানে ব্ৰেকেটটো এটো বুজায় যে প্ৰথমতে z2 প্লাস z3 প্লাস কৰিবা
তাৰ পিছত z1 প্লাস কৰিবা এটো মানে এটো একে z1 ৰ লগত z2 প্লাস কৰি তাৰ পিছত z3 প্লাস কৰিলেও হ'ব বা z1 plus z3 কৰি তাৰ পিছত z2 কৰিলেও হ'ব সো এসোসিয়েটিভ ল কমুটেটিভ লটোৰ লগতে এসোসিয়েটিভ লটো লুকাই আছে আৰু এটো অকল তিনটা কমপ্লেক্স নাম্বাৰ বিলি নহয় যিমানটা কমপ্লেক্স নাম্বাৰ থাকক এটো সদায় হ'ব ঠিক আছে তাৰ পিছত আমি আহিম এক্সিস্টেন্স অফ এডিটিভ আইডেন্টিটি মই টার্ম বিলাক কিতাপত যেনেকৈ আছে মই তেনেকৈ কৰি গৈছো এক্সিস্টেন্স অফ এডিটিভ আইডেন্টিটি সো এডিটিভ আইডেন্টিটি মানে কি বুজায় এডিটিভ আইডেন্টিটি হৈছে যদি তুমি এটা নাম্বাৰ আছে তোমাৰ আমি নেচাৰেল নাম্বাৰৰ ক্ষেত্ৰত চাও যে a এটা নেচাৰেল নাম্বাৰ দিয়া আছে এই ইকুৱেশনটো a + x = a এই x ৰ সলিউশনটো কি হ'ব x ৰ সলিউশন হ'ব যে x = a - a = 0 সো এই ইকুৱেশনটোৰ সলিউশনটো x ৰ সলিউশনটোকে এডিটিভ আইডেন্টিটি বোলা হয় তাৰমানে নেচাৰেল নাম্বাৰৰ এডিটিভ আইডেন্টিটি হ'ল 0 সো এডিটিভ আইডেন্টিটি of natural numbers is 0 তেনেকে additive identity of complex number is also 0 যদি এইটো ইকুৱেশন দিয়া হয় যে z plus x = z so z ৰ ঠাইত আমি a plus id লিখিলো আমি ধৰি ললো যে x to c plus id হয় তাৰ পিছত এটো z ৰ ঠাইত আকৌ আমি a plus id লিখিলো এতিয়া আমি c plus id = a plus ib minus a plus ib হ'ব হয় নাই এতিয়া subtraction of complex numbers already মই define কৰিলো so subtraction of complex number মতে a minus a হ'ব plus I b minus b হ'ব ঠিক আছে so এটো 0 হ'ল plus I times 0 হ'ল so এটো গুটেটো 0 হ'ল তাৰ মানে c plus id is equal to 0 plus id sorry 0 plus sorry into 0 plus I0 হ'ল এতিয়া c = 0 d = 0 তাৰ মানে এইটো যে আছিল আমি এইটো যে লৈছিলো c plus id এটো 0 হ'ল তাৰ মানে x টো 0 হ'ল তাৰ মানে additive identity of complex number is 0 ঠিক আছে এটো হ'ল additive identity of complex numbers so এটো পা কি পাও আমি এটো পা এটো পাও যে z plus 0 = 0 বা z plus 0i is also equal to z sorry এটো 0 নহয় 0 নহয় হা মই ভুলকে কলো এটো z so z plus 0i is also z এটো হল আমাৰ additive identity